Madhurima. আগবঢ়াইছে অমৃতাঞ্জন স্ট্রং ডাবল পাওয়ার গডরেজ ইজি উইন্টার ওয়াশ উলেন্স কাহে রগ্রোমা টেক ইট ইজি রূপা টরিডো প্রিমিয়াম থার্মেলস পুরে পরিবার কে লিয়ে একনে স্টার একনিকা স্পেশালিস্ট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি লিয়া আগরবত্তি টিভিএস আপাচি আরটিআর ইন্ডিগো ফ্লোর কোট পেইন্টস ফ্ল্যামিঙ্গো আর সাইকেল পিওর আগরবত্তি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে থাকিব এণ্টাৰপ্ৰেনিয়ৰ মিতালী দাস আৰু তেওঁ কেডেল মেকিঙৰ কাম কৰে লগতে জুৱেলাৰী ডিজাইনিঙো কৰে প্লাষ্টাৰ অফ পেৰিছৰ অৰ্থাৎ পি অ' পিৰ জুৱেলাৰী ডিজাইন কৰে অসমীয়া গহনা ডিজাইন কৰে সেই সম্পৰ্কে বিভিন্ন কথা আজি তেওঁৰ পৰা আমি জানিব পাৰিম আপোনালোকেও যদি এই বিষয়ে কিবা জানিবলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অকণো পলম নকৰোঁ আজিৰ অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ মিতালী নতুন বছৰৰ আৰম্ভণি হৈছে নতুন বছৰৰ বহুতো শুভেচ্ছা জাচিছোঁ ধন্যবাদ আপোনালোকৰ থাকিলে ধন্যবাদ আৰু ইতিমধ্যে আপোনাক আমি লগ পাইছোঁ জুৱেলাৰী ডিজাইনাৰ হিচাপে আমাৰ মাধুৰিমাত আৰু লগতে আজি আপোনাক আমি জানিম কেণ্ডেল যিটো আৰ্ট কৰে কেণ্ডেল আৰ্টিষ্ট হিচাপে আমি জানিম প্ৰথমতে জানিবলৈ বিচাৰিম জুৱেলাৰী মেকিঙৰ কাম আপুনি কেতিয়া আৰম্ভ কৰিলে আৰু লগতে এই কামটোলৈ কিদৰে আহিলে ঢাপলি কিদৰে মেলা হ'ল মই জুৱেলাৰী কামটো আৰম্ভ কৰিছিলোঁ 14-15 বৰ্ষত নগাঁও ঢিঙত এখন ৱৰ্কশ্বপ আছিলে 45-দিনীয়া তাতে সেই কামটো প্ৰথম আৰম্ভ কৰিছিলোঁ জুৱেলাৰীৰ ওপৰত তাৰপিছত কেণ্ডেল ডিজাইন কৰিবলৈ আৰম্ভ কৰিছিলোঁ মই 2004 চনৰ পৰা আৰম্ভ কৰিছোঁ এইবোৰ আৰু জুৱেলাৰী মেকিং যিটো হয় প্লাষ্টাৰ অফ পেৰিছৰ গতিকে প্লাষ্টাৰ অফ পেৰিছৰ জুৱেলাৰী বা ক্লেৰ যিটো জুৱেলাৰী হয় তাৰ মাজত কিবা পাৰ্থক্য থাকে আৰু যদি থাকে কেনেকুৱা ধৰণৰ পাৰ্থক্য থাকে পাৰ্থক্য মানে হেৰি পি অ' পিৰ যিটো হয় পি অ' পিটো বনাবলৈ বৰ কম সময়ৰ ভিতৰত তৈয়াৰ কৰিব লগা হয় মানে টাইম খুব কম পোৱা যায় পি অ' পি আৰু পলিমাৰ যিটো মিক্স কৰি মানে খুব কম সময়ৰ ভিতৰত নহ'লে টান হৈ উঠে আৰু ক্লেটো সহজে মানে টান হৈ নাযায় ন সেইটো কাৰণে টাইম পোৱা যায় হয় সময় পোৱা যায় সুন্দৰভাৱে বনাবৰ কাৰণে মানে পোৱা যায় আৰু হয় নিশ্চয় সময় পোৱা যায় আমাৰ সন্মুখত আছে আপুনি ডিজাইন কৰা জুৱেলাৰী আমি প্ৰথমতে এটা চাবলৈ বিচাৰিছোঁ এটা ছেট কেনেকুৱা ধৰণৰ কাম কৰিছে আৰু যিমান দূৰ দেখিছোঁ ক্লেৰ যিটো জুৱেলাৰী হয় তাত তাতকৈ পি অ' পিৰ শ্বাইনটো অকণমান বেছি থাকে হয় এইটো পি অ' পি দি বনোৱা হৈছে এইটো দুগদুগি হয় ৰেড কালাৰ কৰি পেলাই বনাইছে সম্পূৰ্ণ ৰেড কালাৰৰ ওপৰত কৰা হৈছে টাৰ্চেলৰ কাম হয় টাৰ্চেলৰ কৰা হৈছে সম্পূৰ্ণ হাতেদি কৰা হৈছে কিন্তু এইবোৰ এইবোৰ গাঁঠি গৈছোঁ এটা এটাকৈ এই বলবোৰ সম্পূৰ্ণ মানে হাতেদি বনোৱা হৈছে গাঁঠি গৈছোঁ এইটো বস্তুটো হোৱাৰ পিছত ইয়াৰ লগত ইয়াৰিং আছে তেনেকৈ আৰু যিটো আপুনি সৰু সৰু যিটো দেখুৱালে মণি যি সাজি উলিয়াইছে একদম গোটেইকেইটা দেখিছোঁ সমান জোখৰ ওপৰ দুটাৰ লগত এই মাজৰ দুটা আৰু লগতে সেই এইটো আৰু এইটো ওপৰ তলে একেবাৰে জোখটো একেবাৰে সমান হাতেৰে কৰি উলিয়াইছে গতিকে কেনেকুৱা কিমানমান মানে নিখুঁত হ'ব লাগে এনেকুৱা ধৰণৰ জোখটো দুটা মিলাই চাওঁ হৈছে কি নাই মানে ইটোৰ লগত সিটো মিলিছে কি নাই জোখটো সদায় মানে মিলাই পেলাই চাওঁ আৰু লগতে ঢোলৰ এটা এফাল ঢোল আছে ইয়াত মিনা কৰি দিছোঁ খুব সুন্দৰভাৱে মানে মিনা কৰি দিয়া হৈছে হয় এইটো মানে সম্পূৰ্ণ কাম হাতেদি কৰা হৈছে ইয়াত পুতি লগাই দিছোঁ পুতি বুলি কোৱা হয় এইবোৰ সৰু সৰু এইবোৰ তাৰপিছত ইয়াত তাৰচেল এটা লগাই দিছোঁ সুন্দৰকৈ এটা ছেট তৈয়াৰ হৈ গৈছে আৰু যিটো মিনা কৰা বুলি ক'লে মিনা মিনা কৰা কামটো কেনেকৈ কৰা হয় বা মিনা কৰা মিনা কৰা মানে এটা কালাৰ হয় যিবোৰ কেঁচা সোণত ব্যৱহাৰ কৰা হয় হয় মিনাৰ কামটো মানে খুব সূক্ষ্ম হয় খুব আস্তে ধীৰে কামটো কৰিব লগা হয় নহ'লে বা কাষত যদি লাগি যায় তেনেহ'লে খুব বেয়া লাগে দেখাত সেইকাৰণে খুব সূক্ষ্ম বা ধীৰ সুস্থিৰে কৰিব লগা হয় আৰু অকণমানো যদি ইফাল সিফাল হৈ যায় কালাৰটো তেনেহ'লে বিক্ৰীৰ বাবে উপযোগী নহ'ব উপযোগী নহয়গৈ হয় আৰু এনেকুৱা ধৰণৰ ছেটবিলাক যেতিয়া কৰি উলিয়াই কিমানমান সময় লাগে তেতিয়া এটা এটা ছেট তৈয়াৰ হওঁতে প্ৰায় দুদিনৰ পৰা তিনিদিন সময় লাগে ৰ'দ ভাল ৰ'দ লাগিব ৰ'দ হ'ব লাগিব তেতিয়াহ'লে মানে বস্তুটো শুকাব পাৰিব সোনকালে নিশ্চয় আৰু খুব কম সময়ৰ পৰা কম বয়সৰ পৰা আপুনি আৰম্ভ কৰিছিলে ইনস্পিৰেশ্যনটো কাৰ পৰা পাইছিলে প্ৰেৰণাটো কোনে দিছিলে ঘৰখনৰ পৰাই পাইছিলোঁ বিশেষকৈ মা দেউতা দাদাই প্ৰেৰণা যোগাইছিলে বৰ্তমান মই শহুৰৰ ঘৰত আহি পেলাই
শহুৰ দেউতাই দিয়ে প্ৰেৰণা, মোৰ হাজবেণ্ডে দিয়ে, প্ৰতিটো ক্ষেত্ৰত তাৰমানে হেল্প কৰে মোৰ হাজবেণ্ডে, প্ৰতিটো কাম কৰাৰ ক্ষেত্ৰত তেওঁ বহুত হেল্প কৰে। নিশ্চয়, আমাৰ হাতত আৰু আছে বস্তু, আপুনি কেণ্ডেলৰ কামখিনি কৰি আছে, কেণ্ডেলৰ এটা পিচ চাবলৈ বিচাৰিম, কি কাম কৰিছে? প্ৰথম এইটো দেখুৱাইছোঁ মই, এইটো ধৰক দেৱালীত আমি আলপনা আঁকো, আলপনা খুব সুন্দৰকৈ আলপনা এটা আঁকি তাৰ মাজত যদি এইটো বহাই দিয়া যায়, বহাই পেলাই এইটো যদি জ্বলাই দিয়া, আলপনাটোৰ মানে লুকটোৱে চেঞ্জ হৈ যায়। গতিকে এনেকুৱা ধৰণৰ পিচটো কৰি উলিয়াওঁতে কি কি প্ৰয়োজন হয়, কি কি বস্তুৰ প্ৰয়োজন হয়, আৰু এই যিটো আপুনি ৰজৰ যিটো ডিজাইন বনাইছে বা এটা যিটো পাহাৰৰ যিটো আকৃতি কৰিছে, গতিকে সেইটো বস্তুৰ কাৰণে কিবা সাজৰ প্ৰয়োজন হয় বা কেনেকৈ কৰে? সাজ বৰ্তমান মই সাজ ব্যৱহাৰ কৰা নাই, সম্পূৰ্ণ মই হাতে দিয়ে এই কামটো তৈয়াৰ কৰি উলিয়াইছোঁ। এই বস্তুটো বনাবৰ সময়ত প্ৰথম কুহিলা দেখা পাইছে, থাৰ্মকল কুহিলা, তাৰপিছত মম, ৱাক্স কালাৰ, ইয়াত ৱেক্সৰ যিটো আমাৰ কেৰনৰ যিটো কালাৰ হয় সেইটো দিছোঁ, এইটো এইটো দি পেলাই প্ৰথম মমখিনি গলাই লোৱা হয়, কালাৰটো দি পেলাই গলাই লোৱা হয়, কালাৰ এই কালাৰটো দি দিয়া হয়, এইটো কালাৰ দি পেলাই গলাই লোৱা হয়, তাৰপিছত ঠাণ্ডা কৰিব লাগে, কাটা চামুচ এখন দি পেলাই ঘুটি ঘুটি ঠাণ্ডা কৰিব লাগে, তাৰপিছত ফেন উঠে বস্তুটো, ফেনখিনি লাহে লাহেকৈ লগাই যাবলৈ, ইমান অকণমান কৰাৰ পিছতে মানে বস্তুখিনি আকৌ শুকাই আহে, আকৌ সেইখিনি গলাব লগা হয়, তেনেকৈ তেনেকৈ গোটেই কামখিনি সম্পূৰ্ণ কৰিব লগা হয়, গোটেই শ্বেপটো ওলাই আহে। কিমান সময় লাগে এনেকুৱা ধৰণৰ শ্বেপ? এটা এটা আইটেম বনাব কাৰণে কমেও দুই বা তিনি ঘণ্টা সময় দৰকাৰ হয়। আৰু এই যে মাজৰ যিটো ৰোজটো আপুনি আপুনি কৰি উলিয়াইছে, সেই ৰোজটো কিদৰে কৰিছে? ৰোজটো যিবোৰ মানে থাকি যায় কাম কৰাৰ পিছত, প্ৰতিটো কালাৰ বেলেগ বেলেগকৈ কৰা হয় ন, তাৰপিছত সেইখিনি মানে পাতল পাতলকৈ হাতত এনেকৈ চেপেটা কৰি কৰি ৰোজবোৰ তৈয়াৰ কৰোঁ। গতিকে ৰোজবিলাকতো কৰি উলিয়াওঁতে সময় লাগে, সময় লাগিছে প্ৰায় ডেৰ দুই ঘণ্টা লাগিছে গোটেইখিনি সম্পূৰ্ণ হওঁতে, মানে ৰোজখিনি। হয়, আৰু মাৰ্কেটত বা বজাৰত কিমান দামত বিক্ৰী হয় এনেকুৱা ধৰণৰ পিচ? এনেকুৱা এনেকুৱা পিচ ধৰক এইটোৰ দাম হ'ব 250-300 টকা, সিমানখিনি দামত বিক্ৰী কৰা হয়। বিক্ৰী হৈ যায়, খৰচ কিমানমান হয়? খৰচ এইটোত পৰিছিলে 150-মান টকা পৰিছিলে খৰচ। গতিকে ভালেখিনিয়ে আয় কৰিব পাৰি, ইনকাম কৰিব পাৰি নহয় জানো? হয়, আৰু ক'লে আপুনি যে 2004ৰ পৰা এনেকুৱা ধৰণৰ কাম আপুনি আৰম্ভ কৰিছে, কেণ্ডেল মেকিঙৰ কামখিনি আৰম্ভ কৰিছে, গতিকে কেণ্ডেল মেকিঙৰ ক্ষেত্ৰত আপুনি কিদৰে আৰম্ভ কৰিলে বা শিকিছিলে, ক'ৰবাৰ পৰা কিদৰে কৰিছিলে? মই যেতিয়া মানে ডিগ্ৰীত আছিলোঁ, বিয়া পঢ়ি আছিলোঁ, তেতিয়া মোৰ বান্ধৱী এজনী আছিলে, তাইৰ ঘৰলৈ গৈছিলোঁ ফুৰিবলৈ, তেতিয়া তাই ক'লে, মিতালী মই বস্তু এটা বনাইছোঁ চাবা নেকি, মই দিয়াচোন চাওঁ, তাৰপিছত কৈছে কেণ্ডেল দি পেলাই মই কেক এটা বনাইছোঁ, তাৰপিছত দেখুৱালে খুব ভাল লাগিল মোৰ, তাৰপিছত ক'লে যে শিকিবা নি, মই শিকালে শিকিম, তাৰপিছত শিকালে তাই, তেনেকৈ মানে শিকা আৰম্ভ কৰিলোঁ আৰু। প্ৰথম তাইৰ পৰা মই কেকটো শিকিছিলোঁ, তাৰপিছত মই নিজে ভাবিলোঁ যদি অন্য অন্য আইটেম বনাব পৰা যায় তেনেহ'লে আৰু ভাল হ'ব, তাৰপিছত নিজে নিজে মানে বনাব আৰম্ভ কৰিলোঁ আৰু। অন্য এই যে মানে এই যে আইডিয়াজবিলাক ধৰক কেক বনালে এনেকুৱা ধৰণৰ, আপুনি যিটো ৰংগোলী থ'ব পৰাকৈ কেণ্ডেল উলিয়ালে, আৰু বিভিন্ন ধৰণৰ ঘৰ বনাইছে আপুনি, গতিকে এনেকুৱা ধৰণৰ আইডিয়াজবিলাক ক'ৰ পৰা আহে? কিছুমান নিজেও মানে আইডিয়া নিজৰ পৰা হয়, কিছুমান ক্ষেত্ৰত মোৰ হাজবেণ্ডো হেল্প কৰে। গতিকে বিভিন্ন ধৰণৰ আইডিয়াজবিলাক বিভিন্ন ব্যক্তিৰ পৰা বা বিভিন্ন ঠাইত গৈ আপুনি বিভিন্ন বস্তু চালে তেনেকৈ আহে? তেনেকৈ হয়, মোৰ মানে কিবা এটা দেখা পালে বস্তুটোৰ ওপৰত মানে খুব কিবা মানে বনাব পাৰোঁ নেকি সেইটোৰ ওপৰত বেছি মানে ইণ্টাৰেষ্ট, ইয়াৰ পৰা কি কৰি উলিয়াব পাৰি, কি কৰিব পাৰে, যে বস্তু শিকিব পাৰিম নেকি। আৰু দিনত কিমানমান সময় এনেকুৱা ধৰণৰ কামৰ কাৰণে উলিয়াবলগীয়া হয়? খুব বেছিতো সময় নাপাওঁ, ঘৰৰ গোটেইবোৰ কাম সম্পূৰ্ণ কৰাৰ পিছতহে খুব বেছি 2 ঘণ্টা পাওঁ পিছবেলালৈ, বা আগবেলা 10টামান বজাত পাওঁ, এনেকৈ মানে কামবোৰ কৰি উলিয়াওঁ আৰু। হয়, আৰু নতুন বছৰ এতিয়া আৰম্ভ হৈছে, নতুন বছৰত এনেকুৱা ধৰণৰ গিফ্ট আইটেমছবিলাক খুব ডিমাণ্ডত থাকে, কাৰণ উপহাৰ স্বৰূপে দিয়া হয় বা আপুনি কাৰোবাক উপহাৰ দিলে, কোনোবাই আপোনাক দিলে, গতিকে তেনেকুৱা সময়ত এনেকুৱা ধৰণৰ বস্তুবিলাকৰ চেলো বা বিক্ৰীও বহুত বেছি হয়, গতিকে সেই ক্ষেত্ৰত আপুনি কি ক'ব, কেনেকুৱা ধৰণৰ ৰেছপঞ্চ পাইছে? একেবাৰে ৰেছপঞ্চ বেয়া নহয়, কোনোবাই যদি অৰ্ডাৰ তেনেকৈ কৰে ঘৰত গিফ্ট আইটেমৰ কাৰণে, তেনে মই বনাই দিওঁ তেনেকুৱা। হয়, আৰু সন্মুখত শ্ব' পিচো আছে আপোনাৰ কাষতে, গতিকে সেই শ্ব' পিচবিলাকৰো কাম কৰিছে, এটা চাবলৈ বিচাৰিম কি কাম। পেইণ্টিংখন প্ৰথমে দেখোঁ, নিজে কৰি উলিওঁ আপুনি? হয়, নিজে কৰি, এইখন শকুন্তলা হয়। কি কি বস্তু ব্যৱহাৰ কৰা হৈছে এইখন পেইণ্টিং বনোৱাত? কিন্তু ষ্টৰি এটাও আছে, জানিবলৈ বিচাৰিম ষ্টৰিটো কেনেকুৱা ধৰণৰ। ড্ৰয়িং ৰুমত মানে এটা কলহ আছিলে আমাৰ, মানে ফুলদানিৰ কলহ এটা আছিলে ওখ, সেইটো এদিন ভাঙি থাকিলে, ভাঙি থাকোঁতে মই ভাবিছোঁ ইমান ধুনীয়া ফুলদানিটো যেতিয়া ভাঙি থাকিলে, কিবা এটা যদি কৰি উলিয়াব পাৰোঁ সেইটোৰ পৰা,
কিছুমান বস্তু খুব মৰমৰ থাকে ভাঙি ছিঙি গলে খুব দুখ লাগে খুব বেয়া লাগে গছ মানে সদায় ভাবো এটা কিবা এটা যদি কৰি উলিয়াব পাইলে এদিন মই ভাবিছে কিবাখন পেইন্টিং কৰি চাও নেকি সো এখন কলা কাপোৰত মানে আঁকি ললো শকুন্তলা জনী আঁকি ললো তাৰপিছত কাপোৰৰ শেপবোৰ মানে তেনেকুৱা মানে এইবোৰ দেখি চাই ভাজে ভাজে তেনেকে কাটি কাটি উলিয়াই ললো তাৰপিছত কাপোৰখিনি এনেকে কাপোৰৰ হেৰি জেগাখিনিত লগাই দিলো তাৰপিছত এই যিখন শৰীৰটোত আকৌ তেনেকে এই ৰঙাখিনি এনেকে উলিয়াই লৈ তেনেকে মানে ভাজে ভাজে লগাই পেলাই দিলো তাৰপিছত সুন্দৰ এখন পেইণ্টিং তৈয়াৰ হ'ল তাৰপিছত পেষ্টা ঘৰত পেষ্টা আনিছিলে পেষ্টাৰ বাকলিবোৰ তাকে পেলাই নিদি তেনে চাইডত তেনে লগাই দি পেলাই ডিজাইন কৰিলো গতিকে ভবা যদি যায় আমি যদি ভাবি লওঁ যে বস্তু এটাৰ সৎ ব্যৱহাৰ আমি কৰোঁ পেলনীয়া বস্তুটো আমি খুব সুন্দৰকৈ ব্যৱহাৰ কৰি ভাল এটা আকাৰ দি পেলাই ভাল বস্তু এটা সাজি উলিয়াব পাৰোঁ আমি আৰু বস্তু আপোনাৰ আছে আমি সেইবোৰ চাম কিন্তু বিৰতি এটাৰ পিছত কথা পাতিম প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতেই পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমি কথা পাতি আছোঁ এণ্টাৰপ্ৰেনিয়ৰ মিতালী দাসৰ সৈতে তেওঁ বিভিন্ন ধৰণৰ কেণ্ডেল মেকিঙৰ কাম কৰিছে লগতে জুৱেলাৰী ডিজাইনিং আৰু তাৰ লগতে পেইণ্টিঙৰো কাম কৰি আছে গতিকে আহক সেই সম্পৰ্কে আমি পুনৰ তেওঁৰ সৈতে কথা পাতোঁ হয় পুনৰ পেইণ্টিং আছে সন্মুখত এইবাৰ কি পেইণ্টিং চাব লাগিব এইখন হ'ল গ্লাছ পেইণ্টিং ইয়াৰ আঁৰত কাহিনী আছে ইয়াৰ কাহিনী নহয় হয় নিজে কৰা গ্লাছৰ ওপৰত কৰা হয় গ্লাছখন আঁকিব লাগে আঁকি কলাৰ লাৰ্নিং দি পেলাই এনেকৈ আঁকা হয় তাৰপিছত কালাৰ কৰা হয় তাৰপিছত গ্লাছখন উল্টাই দি পেলাই ফয়েল লগোৱা হয় ফয়েল লগাই পেলাই তাৰপিছত বন্ধাব লগা হয় কিমান সময় লাগে কৰি উলিয়াওঁ সময় বেছি নালাগে এঘণ্টামান সময় লাগে আৰু বজাৰত কেনেকুৱা চাহিদা কেনেকুৱা এইবিলাক বজাৰ মোটামুটি আছে চাহিদা ভালে গতিকে ভাল অংশ ইনকাম কৰিব পাৰি আয় কৰিব পাৰি লগতে আৰু এটা পিচ দেখিছোঁ খুব সুন্দৰ খুব ধুনীয়া লাগিছে ৰাধা কৃষ্ণ বা তেনেকুৱা কিবা এইখনো শকুন্তলাৰ হয় মই অকণমান আগতে কৈ উঠিলোঁ যে সেইখন পেইণ্টিঙৰ কথা একে বস্তুৱে ইয়াৰ আৰু কাহিনী আছে চাগে ফুলদানিটো যে ভাঙিছিলে তাৰে বাকী অংশখিনি এই পেইণ্টিংখন বনাইছে গতিকে মানে আপোনাৰ ঘৰত মানে পেলনীয়া একো বস্তুৱে নাই ভাঙি ছিঙি যোৱাৰ পিছতো সেইখিনি বস্তু খুব সুন্দৰকৈ সাজি উলিওৱা হয় নতুন ৰূপত হয় কিবা এটা ভাঙিলে মানে ভাবো অন্য এটা ৰূপ দিব পৰা যায় নেকি পুতলা এটা ভাঙি গ'ল ধৰক সেইটো দি অন্য এটা পুতলা বনাব পৰা যায় নেকি তাকে মই চিন্তা কৰোঁ কিবা এটা নষ্ট হৈ গ'ল নিশ্চয় নিশ্চয় গতিকে এইটোত কি কি কৰা হৈছে এইটোত সেই আগৰ পেইণ্টিংখনৰ নিচিনাই একে প্ৰথম আঁকি লৈছোঁ ক'লা কাপোৰ এখনত তাৰপিছত কাপোৰখিনি মানে ভাজে ভাজে তেনেকৈ বহাই গৈছোঁ তাৰপিছত শৰীৰটো তেনেকৈ ওপৰৰ এই অংশখিনি কাটি পেলাই তেনেকৈ সুন্দৰভাৱে লগাই দিছোঁ তাৰপিছত ফুলৰ খৰাহি এটা হাতত লৈছে ফুল লগাই দিছোঁ তাৰপিছত পেষ্টাৰ বাকলি দি পেলাই ছাইডত ডিজাইন কৰিছোঁ তাৰপিছত এয়া মানে ঘাঁহৰ ওপৰত গৈ আছে সেইটো বুজাইছোঁ লগাই পেলাই সেউজীয়া কালাৰ দি পেলাই ফুল গছ এজোপা আছে সুন্দৰ আৰু আমি পেইণ্টিঙৰ পৰা এতিয়া আপোনাৰ নিজৰ ব্যক্তিগত জীৱনলৈ আহিছোঁ আপুনি খুব ধুনীয়াকৈ চাখা পিন্ধি আছে আৰু এনেই আপুনি জন্মসূত্ৰে অসমীয়া কিন্তু বিবাহসূত্ৰে আপুনি বেংগলী কালচাৰৰ ব্যক্তি এজনৰ সৈতে আপুনি বিবাহপাশত আবদ্ধ হৈছে চাখা পিন্ধি আহিছে খুব সুন্দৰ গৃহিণী আৰু সুবোৱাৰী সুবোৱাৰী লক্ষণ আপোনাৰ গাত সকলোখিনি আছে অকণমান জানিবলৈ বিচাৰিম মানে মোৰ কালচাৰটো সৰুৰ পৰা মই বেংগলীৰ লগত থাকি আহিছোঁ আৰু বেংগলী কালচাৰটো মই খুবেই ভাল পাওঁ সেইটো কাৰণে চাগে ভগৱানে তেনেকৈ মিলাই দিলে বেংগলী ঘৰ এখনৰ লগত মানে বিয়া হোৱাৰ কাৰণে অসুবিধা মই অকণো পোৱা নাই এইখন ঘৰত আহি মোক যথেষ্ট চবেই মৰম কৰে সৰুৰ ঘৰত মানে সকলোৱে মানে বহুত মানে মৰম যত্ন চবেই কৰে গতিকে স্বামীৰ ফালৰ পৰাও খুব সহায় সহযোগিতা বহুত সহায় কৰে তেওঁ বহুত মানে হেল্প প্ৰতিটো ক্ষেত্ৰত মানে সহায় তেওঁ কৰে মোক আৰু অসমীয়া যিটো ধৰণ ৰহন চহন বা কালচাৰটো যিটো আমাৰ ট্ৰেডিশ্যনটো আৰু বেংগলী যিটো ট্ৰেডিশ্যন তাৰ মাজত কেনেকুৱা ধৰণৰ পাৰ্থক্য বা বেলেঞ্চ কিদৰে কৰি ৰাখিব লাগে মোৰ মানে তেনেকুৱা একো অসুবিধা হোৱা নাই তাৰমানে সৰুৰ পৰাই মই কালচাৰটো মোৰ বঙালীৰ মানে লগত থকাটো সেইটো কাৰণে একো প্ৰব্লেম হোৱা নাই মোৰ মানে বঙালী কালচাৰটোৱে ভালদৰে জানো অসমীয়া কালচাৰতকৈ সুন্দৰ কথা নিশ্চয় বিবাহৰ পিছত আপোনাৰ বহুখিনি সুবিধা হৈছে আৰু সন্মুখত আৰু শ্ব'পিচ আছে আৰু খুব ধুনীয়াকৈ এটা সাজি উলিয়াইছে সন্মুখতে আছে এইটো কি কৰিছে আৰু ফিটকিৰি দি তৈয়াৰ কৰি উলিয়াইছো ফিটকিৰি দি হয় ফিটকিৰি দি প্ৰথম এই ষ্টেণ্ড এটা
থাকে এটো কুকার স্ট্যান্ড বলি কয় হয় স্ট্যান্ডটোৰ ওপৰত উলেদি কাম কৰিছো প্ৰথম উলেদি ডিজাইন কৰি লৈ তাৰছত এবোৰ খাৰু হয় দুই ধৰণৰ খাৰু ইয়াত ব্যৱহাৰ কৰা হৈছে সৰু আৰু ডাঙৰ হয় সৰুখিনি দি পেলাই হেণ্ডেল এডাল তৈয়াৰ কৰা হৈছে তাৰছত গোটেইখিনি যেতিয়া উলেদি মানে ডিজাইন কৰা হ'ব তাৰপিছত ফিটকিৰিখিনি তিনিৰ পৰা চাৰি লিটাৰ পানী ডাঙৰ চচপেন এটাত সেইখিনি গলাব লাগিব গলা ভালদৰে কিন্তু উতলাব লাগিব উতলোৱা হোৱাৰ পিছত নমাই পেলাই ঘুটি ঘুটিব লাগিব বহুত সময় ঘুটিব লাগিব ঘুটি ঘুটি পূৰা চেঁচা হ'ব লাগিব পানীখিনি চেঁচা হোৱাৰ পিছতহে এই বস্তুটো 24 ঘণ্টাৰ কাৰণে তাতে পানীখিনি ভিজাই থ'ব লাগিব ভিজাই থোৱাৰ পিছত দেখিব যে লাহে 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 লাহেকৈ গোটেইখিনি লাগি ধৰিছে ফিটকিৰিখিনি ইয়াতে পিছত সুন্দৰ এটা মানে ফুলদানি তৈয়াৰ হৈ উঠিছে তেনেকৈ হয় 3-4 ঘণ্টা সময় তাৰে ভিতৰত ডুবাই থ'ব লাগিব নহয় 24 ঘণ্টা 24 ঘণ্টা হয় 24 ঘণ্টা ভৰাই থ'ব লাগিব এই সৰু সৰু ইয়াৰ গোলাপ ফুল কিনিব পৰা যায় গোলাপ ফুল লগাই লগাই দিছোঁ গোটেইখিনি লগোৱাৰ পিছত আমি পানীখিনি তিয়াই থৈ দিম হয় গোটেই সম্পূৰ্ণখিনি মানে আগত লগাই ল'ব লাগিব গোলাপখিনি আগতে লগাই ল'ব লাগিব নহ'লে পিছত হ'লে নালাগিব লগাই লোৱাৰ পিছত তাৰপিছত পানীত ভিজাই থোৱা হয় 24 ঘণ্টাৰ কাৰণে তাৰপিছতে এনেকুৱা ধৰণৰ সুন্দৰ ৰূপ এটা লৈ ওলাই আহে মই বেলেগ বেলেগো বনাইছোঁ ফিটকিৰি দি নৌকা এখন বনাইছোঁ ফুলদানি অন্য ধৰণৰ ফুলদানিও বনাইছোঁ কিন্তু আনাৰ অসুবিধাৰ কাৰণে গোটেইবোৰ আনিব সম্ভৱ নহয় হয় সন্মুখত আৰু এটা ঘৰ আপুনি সাজি উলিয়াইছে ঘৰটো কিদৰে কৰিছে কেণ্ডেলৰ কাম কৰা হৈছে ইয়াত হয় কেণ্ডেল দিয়ে বনাইছোঁ ইয়াতে লাগিছে মোক ৱাক্স কালাৰ আৰু থাৰ্মকোল আৰু ৱাক্স লাগিছে প্ৰথম ধৰক ৱাক্সখিনি ৱাক্স কালাৰ দি পেলাই গলাই লৈছোঁ গলাই লৈ পেলাই বিভিন্ন কালাৰ দিয়া হৈছে বেলেগ বেলেগকৈ মানে তৈয়াৰ কৰিব লগা হৈছে মোৰ কালাৰখিনি তাৰপিছত অলপ অলপকৈ এনেকৈ প্ৰথম গলাব লাগে বস্তুখিনি প্ৰত্যেকটো কালাৰ বেলেগ বেলেগকৈ গলাই গলাই তাৰপিছত কাটা চামুচ এখন দি ঘুটি ঘুটি প্ৰথম কোৱাৰ দৰে হয় ঘুটি ঘুটি বহুত সময় ঘুটিব লাগে ঠাণ্ডা হ'ব লাগিব ঠাণ্ডা হোৱাৰ পিছত বস্তুটো ফেন ওলায় ফেনখিনি লাহে লাহেকৈ ইয়াত লগাই যাব লাগে ফোমটোৰ ওপৰত লগাই লগাই যাব লাগে থাৰ্মকুলৰ ওপৰত এয়া দেখিছে থাৰ্মকুল এইটোৰ ওপৰত সুন্দৰভাৱে লগাই যাব লাগে আৰু এইখিনি ওপৰৰখিনিও তেনেকৈ কৰা হয় সম্পূৰ্ণ কাম মই তেনেকৈ কৰি গৈছোঁ গতিকে এনেকুৱা ধৰণৰ আৰু পিচ আমাৰ সন্মুখত আছে শ্ব'পিচ সেই শ্ব'পিচৰ বিষয়ে জানিম আৰু লগতে আপুনি জুৱেলাৰীও লৈ আহিছে সেইবিলাকো আমি চাম কিন্তু পুনৰ এটি বিৰতি লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা মাধুৰিমাৰ সেই সংখলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে এণ্টাৰপ্ৰেনিয়ৰ মিতালি দাস আহক তাৰ সৈতে পুনৰ কথা পাতোঁ মিতালি আপোনাৰ সৈতে বেলেগ কিবা কথা পতাৰ আগতে পুনৰ সন্মুখত জুৱেলাৰী আছে আৰু অসমীয়া গহনাৰ প্ৰতি বিশেষ দুৰ্বলতা সকলোৰে থাকে মোৰো আছে সেইদৰে পুনৰ কিবা এযোৰ চাবলৈ বিচাৰিছোঁ জাপিৰ আকাৰত আপুনি খুব ধুনীয়াকৈ মিনা কৰি পেলাই এযোৰ আনিছে সেইযোৰ চাবলৈ বিচাৰিম তাৰপিছত এইবোৰ ষ্টোন লগাইছো এই সৰু সৰু বলবোৰ দেখিছে বলত ষ্টোন লগাই দিছো তাৰপিছত মণি গুঠি গৈছো গোটেই সম্পূৰ্ণ কামখিনি কিন্তু আমি হাতৰে কৰোঁ তাৰপিছত এইডাল সম্পূৰ্ণ হোৱাৰ পিছত সুন্দৰ এডাল তাঁৰ চেট লগাই দিছোঁ লগোৱাৰ পিছত এডাল সম্পূৰ্ণ মানে চেট এটা তৈয়াৰ হৈ উঠিছে নিশ্চয় তেনেদৰে আৰু বহুতো জুৱেলাৰী আছে চেট সেই বিষয়ে জুৱেলাৰীখিনি চোৱাৰ আগতে আৰু এটা কথা জানিবলৈ বিচাৰিম এনেকুৱা ধৰণৰ প্লাষ্টাৰ অফ পেৰিছৰ যিবিলাক জুৱেলাৰী হয় সেইবিলাকৰ লাষ্টিং কিমান দিন হয় কিমান বছৰলৈকে ভালে থাকে আৰু ৰখাৰ কিবা বিশেষ নিয়ম থাকে নেকি ভালদৰে যদি যত্ন কৰি তাক ৰখা হয় বহুত বছৰলৈকে মানে একো নষ্ট নহয় আৰু যদি আপুনি পিন্ধি পেলাই আহি মুকলিভাৱে 2-3 ঘণ্টা থৈ দিয়ে তেনেহ'লে বস্তুটো একেবাৰে নষ্ট হোৱাৰ মানে চান্সেই নাই আৰু ইয়াক মানে ঘামেও নষ্ট কৰিব নোৱাৰে বস্তুটো বহুত দিন লাষ্টিং হয় মানে লংজিভিটিটো বহুত ভাল বহুত বেছি দিন ভালে থাকে আৰু মানে ৰখাৰ কথা আপুনি নিয়মবিলাক আপুনি ক'লে দামবিলাকৰ ক্ষেত্ৰত সুধিবলৈ বিচাৰিছোঁ কিমান দামৰ পৰা কিমানলৈকে পোৱা যায় এইবোৰ দাম প্ৰথম মানে 500ৰ পৰা 1000ৰ ভিতৰত
পোৱা যায় এবোৰ মানে আইটেম লৈ পেলাই বেলেগ বেলেগ দাম আছে ডিজাইন লৈ পেলাই বেলেগ বেলেগ আৰু মীনাৰ অকণমান দামটো বেছি হয় মীনা কৰাতে বহুত কষ্ট সূক্ষ্ম কাম সেইটো কাৰণে দামটো অলপ বেছি হয় নিশ্চয় আৰু এক্সিবিশ্যনৰ কথা এইখিনিতে পুনৰ সুধিবলৈ বিচাৰিম বিভিন্ন ধৰণৰ এক্সিবিশ্যন আপোনালোকে বিভিন্ন ঠাইত কৰি আহি আছে মেক ইন ইণ্ডিয়াটো আপোনালোক গৈছে গতিকে ইতিমধ্যে কেইদিনমান আগতে আপুনি দুলীয়াজানতো এটা এক্সিবিশ্যন কৰি থৈ আছে গতিকে এক্সিবিশ্যনৰ কথা অভাৰঅল যদি সুধিবলৈ যাওঁ তেনেহ'লে কেনেকুৱা ধৰণৰ অভিজ্ঞতা হয় এক্সিবিশ্যনবিলাক কৰি পেলাই এক্সিবিশ্যনবোৰত গ'লে মানে বহুত সুন্দৰ মানে ৰেছপঞ্চ পোৱা যায় অভিজ্ঞতা তাৰ পৰা আমি ভাল মানে বহুত ভাল অভিজ্ঞতা পাইছোঁ মেক ইন ইণ্ডিয়াত গৈছিলোঁ 2016 চনৰ ফেব্ৰুৱাৰী মাহত আমি মেক ইন ইণ্ডিয়াত গৈছিলোঁ তাৰ মানুহখিনিয়ে মানে অসমৰ বস্তুখিনি ইমান ধুনীয়াকৈ আঁকোৱালি লৈছিল আমাৰ মানে বিৰাট ভাল লাগিছিলে সেইটো এনেকুৱা ধৰণৰ এক্সিবিশ্যন মানে কৰা যদি হয় মানে বহুত ধৰণৰ অভিজ্ঞতা আমি আহৰণ কৰিব পাৰোঁ ইয়াৰ পৰা নিশ্চয় খুব সুন্দৰ কথা আৰু ইয়াৰ লগতে আপুনি ঘৰতো মৰাপাতেৰে বা তেনেকুৱা ধৰণৰ বহুতো কাম কৰি আছে গতিকে সেই বিষয়ে অকণমান জনাব নেকি মই মৰাপাতৰ কামো কৰোঁ মৰাপাতটো প্ৰথম কামটো কৰিবলৈ হ'লে প্ৰথম বেনু গুঠি ল'ব লাগে বেনুটো গুঠি ধৰক বলটো বনাই লয় তাৰপিছতে কামখিনি আৰম্ভ কৰিব লগা হয় যদি আধাতে যদি মানে থৈ পেলাই যদি কৰিম বুলি আকৌ ভবা হয় তেনেহ'লে কামটো কিন্তু নহয় একেবাৰতে বস্তুটো মানে বল এটা বনাই ল'ব লাগিব লাগিলে থাকি যাওক কিন্তু বল এটা বনাই ল'ব লাগিব গোটেইখিনি দি পেলাই তাৰপিছত মই বেগ বনাওঁ মৰাপাতে দি পাপোচ বনাওঁ তাৰপিছত হেংগিং বনাওঁ তেনেকৈ বিভিন্ন ধৰণৰ মানে বস্তু বনাওঁ নৌকা চৌকা বনাওঁ শ্ব'পিচ হয় শ্ব'পিচবিলাক গতিকে বিভিন্ন ধৰণৰ বা বিভিন্ন টাইপৰ কামৰ সৈতে আপুনি জড়িত হৈ আছে তাৰ মাজতে নিজৰ কাৰণে সময় কেতিয়াবা উলিয়াব পাৰেনে পাৰোঁ নিশ্চয় পাৰোঁ নিশ্চয় পাৰা যায় হয় আৰু ভৱিষ্যতৰ পৰিকল্পনাৰ বিষয়ে জানিবলৈ বিচাৰিম আৰু কি কি ধৰণৰ কামবিলাক কেনেকৈ কেনেকৈ কৰাৰ মন আছে বা ইচ্ছা আছে মোৰ মানে গিফ্ট আইটেমৰ এখন দোকান খোলাৰ ইচ্ছা আছে তাৰপিছত গৃহসজ্জাৰ ওপৰত কাম কৰাৰ ইচ্ছা আছে এইকেইটা মোৰ মানে পৰিকল্পনা হয় নিশ্চয় আৰু এনেকুৱা ধৰণৰ কামবিলাক সকলো মহিলাই কৰিবলৈ বিচাৰে বা ঘৰুৱাভাৱে কিবা এটা ইনকাম কৰি থাকিবলৈ বিচাৰে গতিকে তেওঁলোকক শিকোৱাৰ কাৰণে কিবা তেনেকুৱা ধৰণৰ প্লেন কৰিছে নেকি ৱৰ্কশ্বপৰ কথা যদি সুধিবলৈ যাওঁ কিবা তেনেকুৱা কৰিছে কোনোবাই যদি শিকিবলৈ ইচ্ছা কৰে বা আগ্ৰহী হয় তেনেহ'লে মোৰ ওচৰত আহিব পাৰে তাই মই শিকাই দিবৰ কাৰণে মই সকলো সময়ত মানে সাজু হৈ আছো নিশ্চয় নিশ্চয় আমি বিচাৰোঁ যে সকলোৱে আহক হয় আৰু তেনেদৰে শিকক আৰু এইখিনিতে আৰু এটা কথা মই মনলৈ আহিছে সুধিবলৈ বিচাৰিম সাধাৰণতে কি হয় এনেকুৱা ধৰণৰ কামবিলাক কৰিবৰ কাৰণে খুব ধৈৰ্যৰ প্ৰয়োজন হয় সময় বহুত লাগে খুব ধৈৰ্য আৰু একাগ্ৰতাৰ খুব প্ৰয়োজন হয় গতিকে কেতিয়াবা দুবাৰ তিনিবাৰ যেতিয়া আপুনি প্ৰথম প্ৰথম বনাবলৈ আৰম্ভ কৰিছিলে নিশ্চয় ভুলটো হ'বই সময়ো বহুত লাগিব গতিকে তেতিয়া কেনেকুৱা ধৰণৰ মনত ভাৱ এটা হৈছিলে যে নকৰোঁ বুলি ভাবিছিলে নেকি নিশ্চয় নকৰোঁ বুলি যদি ভবা হ'লে আজিলৈ এইখিনি নকৰোঁ বুলিতো কোনো কাৰণতে ভবা নাই কাৰণ মোৰ এইবোৰ বস্তুৰ প্ৰতি সৰুৰ পৰাই বহুত আগ্ৰহ কিবা এটা বস্তু বনাম সেইটোৰ প্ৰতি মানে বহুত আগ্ৰহ কিবা এটা দেখা পালে বস্তুটো যাতে বনাই তাক উলিয়াব পৰা যায় সেইটোৰ প্ৰতি মানে বহুত ইণ্টাৰেষ্ট সেইটো কাৰণে মানে ধৈৰ্য কেতিয়াও হেৰুৱা নাছিলোঁ মই বস্তুটো লাগে প্ৰথম বেয়াই হওক দুবাৰ তিনিবাৰ চেষ্টা কৰিছোঁ পিছলৈ বাৰু ভাল হৈ আহিছে কিন্তু ধৈৰ্য হেৰুৱা নাছিলোঁ গতিকে ধৈৰ্য আৰু একাগ্ৰতা যদি থাকে তেনেহ'লে নিশ্চয় আপুনি যিটো পৰ্যায় পাইছে সেয়া সকলোৱে পাব পাৰে আমাৰ হাতত সময় নাই আপুনি অনুষ্ঠানটিলৈ আহিলে বহুখিনি কথা জনালে বহুখিনি টিপছ দিলে এনেকুৱা ধৰণৰ কাম কিদৰে কৰিব লাগে আৰু সেইকাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আৰু ঢিঙৰ পৰা অহাৰ বাবে আপোনাক পুনৰ ধন্যবাদ জনাইছোঁ ধন্যবাদ আপোনালোকলৈ থাকিলে আপোনালোকৰ চেনেলতো থাকিলে মোক এইখিনি প্ৰদৰ্শন কৰিব পাৰে সুযোগ দিয়াৰ বাবে তেনেহ'লে আজিলৈ এইখিনিতে আপোনাৰ ওচৰৰ পৰা বিদায় লৈছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি এণ্টাৰপ্ৰেনিয়ৰ মিতালী দাস তেওঁৰ পৰা কেণ্ডেল মেকিং সম্পৰ্কে বহুতো কথা আপোনালোকে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল গতিকে মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কেহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনে ষ্টাৰ একনিকা স্পেচিয়েলিষ্ট Hawkins Pressure Cooker, Unwanted 21 Days Garbh Nirodhak Goli, Lia Agarbatti, TVS Apache RTR, Indigo Floor Coat Paints, Flamingo, Aru Cycle Pure Agarbatti.